হয়পৰি মহানগৰীৰ যি বন্দা অঞ্চলৰ পৰা বন্দা পানী কেন্দ্ৰৰ পৰা নিৰ্দেশ হৈছিলে তিনিগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰী আৰু এই নৱম শ্ৰেণীৰ ছাত্ৰী তিনিগৰাকী আছিলে একেখন বিদ্যালয়ৰে বিভূষিত ৰঘুনাথ চৌধুৰী পাঠ উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী আছিল তিনিওগৰাকী আৰু তিনিগৰাকীৰ নিৰ্দেশ হোৱাৰ পিছত এক চাঞ্চল্য সৃষ্টি হৈছিলে অঞ্চলত যাৰ ফলত কালি নিশাৰ ভাগত তেওঁলোকৰ পৰিয়ালে পৃথকে পৃথকে এজাহাৰ দাখিল কৰিছিল প্ৰাগজ্যোতিষ থানাত আৰু এই তিনিগৰাকী ছাত্ৰী এগৰাকী ছাত্ৰীৰ হাতত আছিলে তাৰ মোবাইল ফোন আৰু সেই মোবাইল ফোনৰ ভিত্তিতে তেওঁলোকে তদন্ত চলাই সোণাপুৰৰ কমলাজাৰীৰ পৰা তিনিগৰাকী কি কৰি উদ্ধাৰ কৰি ছাত্ৰীক উদ্ধাৰ কৰিব পৰা সক্ষম হৈছে প্ৰাগজ্যোতিষ আৰক্ষীয়ে কিন্তু আৰক্ষীৰ পৰা জানিব পৰা মতে যিহেতু নিশা উদ্ধাৰ কৰিছে আৰু এই সমস্ত ঘটনা তেওঁলোকে তদন্ত কৰিছে কেনেকৈ বীৰগুচি আমগাঁও বা বন্দাৰ পৰা লগ লাগি ছাত্ৰী তিনিগৰাকী কেনেকৈ সোণাপুৰ পালে কোন চক্ৰ তেওঁলোক তালৈ লৈ গৈছে নে তেওঁলোকে নিজ ইচ্ছা মতে গৈছিলে এই গোটেইবোৰ ঘটনা তেওঁলোকে সোধপোছ অব্যাহত ৰাখিছে এতিয়ালৈকে আমাৰ সংবাদ মাধ্যমৰ আগত কোনো ধৰণৰ প্ৰচাৰ সুচল হোৱা নাই পৰি ছাত্ৰী তিনিগৰাকীক কমলাজাৰৰ পৰা উদ্ধাৰ কৰা হৈছে ইতিমধ্যে আপুনি জনাইছে আচলতে কোনোবা বান্ধৱীৰ ঘৰত আছিল নে নাৰী সৰবৰাহকাৰী চক্ৰৰ যিটো কবলৰ পৰা সেই তথ্য ইতিমধ্যে পোহৰলৈ আহিছে সৰস্বতী পূজাৰ দিনা দুগৰাকীকৈ ছাত্ৰী নিৰুদ্দেশ হৈ পৰিছিল আৰু নাৰী সৰবৰাহকাৰী চক্ৰৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে মৰিয়নীটো দেখিবলৈ পোৱা গৈছিল দুগৰাকীকৈ ছাত্ৰী নিৰুদ্দেশ হৈ পৰিছিল এই ছাত্ৰী তিনিগৰাকী আচলতে ক'ৰ পৰা উদ্ধাৰ কৰা হৈছে বান্ধৱীৰ ঘৰত আছিল তেওঁলোকে স্বইচ্ছাই বান্ধৱীৰ ঘৰত আছিল নে আন কোনো ৰহস্য আছে যিহেতু তেওঁলোকে 17 ফেব্ৰুৱাৰীতে সন্ধানী হৈছিল আৰু 17 ফেব্ৰুৱাৰীত তেওঁলোকে ঘৰৰ পৰা কৈছিল তেওঁলোকে বান্ধৱীৰ ঘৰত যাব বুলি কৈছিলে কিন্তু কোন বান্ধৱীৰ ঘৰত যাব সেইটো পৰিয়ালৰ লগত জনা নাছিলে যিহেতু নিশা তেওঁলোকে আহি নাপালে আৰু নিশা নহাৰ ফলত পৰিয়ালৰ লগত তেওঁলোকে ফোনত যোগাযোগ কৰাত কৈছিলে তেওঁলোকে নিশা বান্ধৱীৰ ঘৰতে থাকিব কিন্তু 18 তাৰিখে তেওঁলোকক যোগাযোগ কৰিব বিচৰাত তেওঁলোকৰ মোবাইলত চুইচ অফ হৈ আছিলে যাৰ বাবে পৰিয়ালৰ লগত চিন্তিত হৈ পৰিছিলে আৰু এই চিন্তাৰ পিছতে তেওঁলোকে আহি প্ৰাগজ্যোতিষ থানাত কালি নিশা এজাহাৰ দিয়ে কিন্তু আৰক্ষীয়ে এই এজাহাৰ ভিত্তিত বা যি মোবাইল চুইচ অফ হৈছিলে 18 তাৰিখে নিশা সেই মোবাইলৰ আঁত ধৰি নেটৱৰ্কৰ আঁত ধৰি তেওঁলোকক সোণাপুৰৰ কমলাজাৰীত উদ্ধাৰ কৰে যদিও আৰক্ষীয়ে এই মুহূৰ্তলৈ আমাৰ জানিবলৈ দিয়া নাই পৰিয়াল মানে ছাত্ৰী তিনিগৰাকী বান্ধৱীৰ ঘৰত আছিল নে কোনোবা চক্ৰ তেওঁলোকক তালৈকে লৈ গৈছিলে এতিয়ালৈকে জানিব পৰা নাই হয়তো কিছু সময় পিছত এই সমগ্ৰ ঘটনা পোহৰলৈ আহিব পৰি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ কন্দৰ্প আমাক সবিশেষ তথ্যসমূহ আপুনি জনাইছে ইতিমধ্যে জনাইছোঁ যি তিনিগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈ আছিল সেই ছাত্ৰী তিনিগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে প্ৰাগজ্যোতিষপুৰ লগতে পানীখাইটি আৰক্ষীয়ে অভিযান চলাইছিল আৰু অভিযানৰ পিছতে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এই তিনিগৰাকীকৈ ছাত্ৰী আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।